Hello everyone, welcome to Sumi's vlogs. মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই এটি বড়ো ব্ৰাইডাল মেকআপ কৰিবলৈ আহিছো। এয়া মই বিয়া ঘৰ পাই গলো। বহুত ধুনীয়াকৈ সজাইছে চাওকচোন। আহি পাই জলদি মই কইনাৰ ওচৰলৈ গৈ এয়া মেকআপ ষ্টাৰ্ট কৰি দিলো। তো ভিডিঅ'টি স্কিপ নকৰি একেবাৰে শেষলৈকে চাব, তেতিয়া দেখিবলৈ পাব কেনেদৰে মেকআপ কৰিলো আৰু আজি ব্ৰাইড গৰাকীৰ ফুল এণ্ড ফাইনেল লুক। তো আহকচোন গাইজ ভিডিঅ'টি শেষলৈকে চাই লওক। মেকআপ প্ৰায় কমপ্লিট হৈ গৈছে। মেকআপ ফিক্সাৰ ইউজ কৰাৰ পিছত অকণমান ড্ৰাই হ'বলৈ মই সৰু ফেনখন চলাই দিব দিছোঁ। তাই হৈছে জুমি। আজি মোক তাই যথেষ্টখিনি হেল্প কৰি দিছে, তাইকো থেংক ইউ। তাৰপিছত এয়া দৰা কইনা মাজতে সেৱা ল'ব গ'ল। আমাৰ যেনেদৰে শ্ৰাদ্ধ কৰা হয় ঠিক তেনেদৰে সিহঁতৰো কিবা পূজা কৰা হয় বাৰু তেনেকৈ। তাৰপিছত এয়া সেৱা চেৱা লৈ কইনা অহাৰ পিছত বাকী থকা কামখিনি মই কমপ্লিট কৰিলোঁ। তাৰপিছত এয়া আজিৰ ব্ৰাইড ৰেডি। আপোনালোকৰ বাৰু লুকটো কেনেকুৱা লাগিছে জনাব। আপোনালোকৰ যদি ভাল লাগিছে ভিডিঅ'টি লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব গাইজ। আৰু আপোনালোকে যদি মেকআপ আৰ্টিষ্ট বিচাৰে দেন মোক কণ্টেক্ট কৰিব। ফেচবুকত মই চুমি ডেকা বুলিয়ে আছোঁ আৰু ইনষ্টাগ্ৰাম আইডিটো হৈছে মেকআপ আৰ্টিষ্ট চুমি ডেকা আৰু মোৰ কণ্টেক্ট নাম্বাৰটো হৈছে 9395373166। আজিৰ এই ভিডিঅ'টিত মই তাইৰ বহুত বেছি ভাল ফটো আপলোড কৰিব নোৱাৰিলোঁ, কিয়নো মোৰ বেছি ফটো উঠোৱা নহ'ল। ফটোগ্ৰাফাৰৰ পৰা পাম বুলি ৱেইট কৰিছিলোঁ বাট নাপালোঁ। এইখন মই কিবাকৈ কালেক্ট কৰি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ। আপোনালোকৰ বাৰু কেনেকুৱা লাগে কমেণ্টত জনাব। তো আজিলৈ আহিছোঁ, নেক্সট ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। তো আজিলৈ বাই বাই গাইজ।